সমূহ ছাত্র ছাত্রীলৈ প্রীতি আর শুভেচ্ছা জানাই আজির এই বিশেষ বিদ্যার্থী অনুষ্ঠানটি মুকলি করেছো। আজি দশম শ্রেণীর ইংরাজির পাঠ আছে আর এই ইংরাজির পাঠদান করবলৈ আমার স্টুডিওত উপস্থিত হয়েছেহি গুৱাহাটীর সেন্ট মেরিজ উচ্চতর মাধ্যমিক বিদ্যালয়ের শিক্ষয়িত্রী কবিতা শর্মা। নমস্কার বাইদেউ। নমস্কার। আর আমার হইতে দুগৰাকী ছাত্র আছে, ক্রমে হীরকজ্যোতি শইকীয়া মানিক রয়। তোমালোকে আজি তোমালোকর ইংরাজি পাঠ্যপুথির কুর্গ এই শীর্ষক পাঠটির আলোচনা শুনিবলে পাবা। এতিয়া তোমালোকর পাঠ আরম্ভ করবলে লৈছে বাইদেউ, কুর্গ শীর্ষক পাঠটি এয়া বাইদেউ আরম্ভ করেছে। মরম ছাত্র ছাত্রী, আজি মই তোমালোক দশম শ্রেণীত লগা এটা পাঠ করাম। সেটো হল, নামটো হল কুর্গ। কুর্গ হল এটুকুরা কর্ণাটকার সরু জিলা হয় আর এই জায়গাটুকুরা বিখ্যাত কফি প্লান্টেশন বলে কৈছে। কফির কারণে আমি জানো চাহ কফি কি হয়, এই কফির কারণে যথেষ্ট ফেমাস বা বিখ্যাত। আর তাতে অকল কফিয়ে নহয়, তাত আরো একটা বস্তু পায়, সেটি হল স্পাইসেস বলে কৈছে লিখকে ইয়াতে। আর এই পাঠটি লিখিছে তোমালকর লোকেশ আব্রলে লিখিছে। আর এই পাঠ স্পাইসেস বলে কৈছে, স্পাইসেস মানে হল সাধারণত আমি যাক মশলা ইউজ করো, ব্যবহার করো সাধারণত রান্ধার কারণে, রন্ধার সময় যো যে ধরা লং, ইলাচি, ডালচেনি, এনেকা ধরনের যাবি মশলা ব্যবহার করো, সেইবিলাকক স্পাইসেস বলে কৈছে। এই জায়গাটুকুরা এটুকু সরু, অকমানি বহুত সরু এটুকুরা হিল স্টেশন হয়, মানে পাহাড়িয়া জায়গা এটুকুরা, কিন্তু অতি সুন্দর জায়গা। আর এই জায়গাটুকুরা কফির কারণে বড় বিখ্যাত আর স্পাইসেস বা এই মশলার কারণে বড় বিখ্যাত। এটা মই তোমালোকক এই পাঠটো অলমান প্যারাগ্রাফটো পড়ি পেলে তোমালোকক মই কি আছে ইয়াত কি দিছে, তেওঁ কুর্গর বিষয়ে কি কি কৈছে সেইখিনি মই তোমালোকক এটা বুঝাই দিম। এটা প্রথমতে তেওঁ লিখিছে, কুর্গ ইজ কফি কান্ট্রি ফেমাস ফর ইটস রেইন ফরেস্ট এন্ড স্পাইস। রেইন ফরেস্ট বলে কলে আমি কি বুঝি পাও, বর্ষারণ্য, যেটুকা জায়গা যথেষ্ট পানি বরষুণ হব লাগবে, তার মানে পানি থাকিব বরষুণ হব লাগবে। আর বরষুণ হলে কি হয়, তাত অলমান জঙ্গল, হাবি জঙ্গল অল ঘনকে হয়। আর ইয়াত কুর্গ জায়গাটুকুরা এনেকা পাহাড়িয়া জায়গা, এটুকুরা অকমান ঠান্ডা, এটুকু অঞ্চলটা ঠান্ডা। আর তাত মানে বছরটোর বেশিরভাগ সময়তে বরষুণ হয়, যেটু আমি মনসুন সিজন বলে কো, যেটু বারিষা কাল, সেটাতে যথেষ্ট বরষুণ হয়। আর তার বাহিরেও বছরটোতো মাঝে সময়ে মানে বরষুণ হয়ে থাকে। আর যেটুর কারণে কি হয়, তাত বহুত জঙ্গল আছে, আর জঙ্গল থাকার কারণে তার জীব জন্তু বহুত আছে। আর তার যেটু তোমার জলবায়ু বা তার যেটু ওয়েদার ক্লাইমেটিক কন্ডিশন যেটু, সেইটু কফি খেতির কারণে বড় ভাল, সেইকারণে তার বহুত বেশি পরিমাণ কফি খেতি হয়। এটা প্রথম প্যারাগ্রাফটো তোমালোক অলমান কুর্গ জায়গাটুকুরা কোত অবস্থিত সেইটোর বিষয়ে অকমান কৈছে। মিডওয়ে বিটুইন মাইসোর এন্ড দ্য কোস্টাল টাউন অফ ব্যাঙ্গালোর সিটস আ পিস অফ হেভেন দ্যাট মাস্ট হ্যাভ ড্রিফটেড ফ্রম দ্য কিংডম অফ গড। লিখকে ইয়াত কৈছে যে এই পার্টিকুলার জায়গাটুকুরা, এই কুর্গ জায়গাটুকুরা ইমানেই ধুনিয়া যে তেওঁ এই জায়গাটুকুরা মানে স্বর্গর লগত তুলনা করে কৈছে যে এই জায়গাটুকুরা এনেকুৱা যে আ পিস অফ হেভেন। পিস অফ হেভেন মানে আমি জানো স্বর্গ ইমান ধুনিয়া, যে স্বর্গর যেন একটা টুকুরা, ড্রিফটেড, ড্রিফটেড মানে যেনেকে বতাহে লৈ আহে, উড়ুয়াই লৈ আহে, তেনেকুৱা ধরনের যেন একটা টুকুরা স্বর্গর পৰা লৈ আহি বতাহে আহি ইয়াতে পেলাই দিছিলেহি এই জায়গাটুকুরাত। আর এই জায়গাটুকুরা সেইকারণে জায়গাটুকুরা যেন ইমান সুন্দর, কুর্গ জায়গাটুকুরা সেইটাই আরম্ভণিতে বুঝাইছে যে জায়গাটুকুরা বড় ধুনিয়া। আর এই জায়গাটুকুরা কর্ণাটক স্টেটত আছে, রাজ্যত অবস্থিত। আর এই তোমার মাইসোর আর ম্যাঙ্গালোর বলে এটুকা জায়গা যেটা আছে, ম্যাঙ্গালোর বলে জানো, সেই দুইটা জায়গাটুকুরার মাজত অবস্থিত। আর এই এটুকা হিল স্টেশন হয়, কিন্তু এটুকা বড় ধুনিয়া জায়গা। এনেও আমি জানো পাহাড়িয়া জায়গাবিলাক আমি ফুরবলেও যাও, মানুষ ফুরবলে বহুত যায়, টুরিস্ট বহুত যায়, পর্যটক বহুত যায়, কিয় যায়, কারণ পাহাড়িয়া জায়গাবোৰ বড় ধুনিয়া হয় দেখিবলৈ, হয় না? আর তার প্রাকৃতিক সৌন্দর্য বড় ধুনিয়া হয়, তেনেকে কুর্গো বড় ধুনিয়া এটুকা জায়গা। আর ইয়াত সেইকারণেই তেওঁ স্বর্গর একটা টুকুরা যেন আহি পড়িল তেনেকুৱা বলে তেওঁ তুলনা করেছে। দিস ল্যান্ড অফ রোরিং হিলস এন্ড ইনহাবিটেড বাই দ্য প্রাউড রেস অফ মার্শাল ম্যান, বিউটিফুল ওমেন এন্ড ওয়াইল্ড ক্রিচার্স। তো তেওঁ কৈছে যে এই জায়গাটুকুরা পাহাড়িয়া, রোলিং হিলস মানে পাহাড়িয়া, হিল হিল মানে পাহাড়িয়া জায়গা এটুকুরা অঞ্চল। আর ইয়াত যাবোৰ মানুহ আছে, ইনহাবিটেন্ট মানে বাসিন্দা, যাবোৰ বাসিন্দা আছে, তেওঁলোক কি হল সাধারণতে সেই যিটো এক যিটো জাতির মানুহ আছে তেওঁলোকক মার্শাল ম্যান বলে কৈছে। মার্শাল ম্যান মানে যাবোৰ মানুহ যুদ্ধ সম্পর্কীয়
যার যুদ্ধৰ লগত ৰিলেটেড হয় অলপমান তেনেকুৱা ধৰণৰ, গতিকে তেওঁলোকে ইয়াত যিবোৰ মানুহ আছে তেওঁলোক মানে বৰ সাহসী মানুহ। আৰু পিছতো তেওঁলোক ৰাইটাৰে লিখকে আকৌ পিছত কৈছে তেওঁলোকৰ বিষয়ে আৰু অলপমান, যে তেওঁলোক যথেষ্ট সাহসী মানুহ আৰু তেওঁলোকে মানে সেইকাৰণে আমাৰ ধৰক ইণ্ডিয়ান আৰ্মিটো, ইণ্ডিয়া ভাৰতীয় সেনাটো, তেওঁলোকৰ বহুত মানুহ মানে অন্তৰ্ভুক্ত হৈ আছে। আৰু ইয়াত কি হয়, মানুহবিলাক যিবোৰ তিৰোতাসকল বা মাইকী মানুহ সকলো তিৰোতা, বৰ দেখিবলৈ বৰ ধুনীয়া হয়, তেওঁলোক যথেষ্ট ধুনীয়া মানুহ হয়। আৰু তাত যিহেতু তাত ঘন জংগল আছে, তাত যিহেতু কৈছিলে যিটো বৰ্ষাৰণ্য হয়, তাত অনবৰতে ডাঠ জংগল আছে, তাত সেইকাৰণে কি হয় জন্তু জানোৱাৰো তাত বহুত পোৱা যায়। তাৰ পিছৰ পেৰাগ্ৰাফটোত কি কৈছে, কুৰ্গ অৰ কাডাগো দ্য স্মলেষ্ট ডিষ্ট্ৰিক্ট অফ কৰ্ণাটকা ইজ হোম টু এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট স্পাইচেছ এণ্ড কফি প্লানটেশ্যন। তেওঁ আকৌ একেটা কথাই ক'লে যে এই যিটো জেগা কুৰ্গ বা তাৰ অৰিজিনেল নাম বা তাৰ আৰু এটা নাম আছে সেইটো কি বুলি কয়, কাডাগো বুলি কয়, জেগাটোৰ নাম কুৰ্গ বা কাডাগো বুলি কয়। আৰু এইটো অতি সৰু ডিষ্ট্ৰিক্ট, এটা ডিষ্ট্ৰিক্ট মানে জিলা, মই কৈছিলো জিলা হয় কৰ্ণাটকৰ। আৰু হোম টু এভাৰগ্ৰীণ, এভাৰগ্ৰীণ মানে চিৰসেউজ, যিটো সদায় সেউজীয়া হৈ, কিয় সেউজীয়া হৈ থাকে, যিহেতু তাত প্ৰচুৰ পৰিমাণত বৰষুণ হয়, সেইকাৰণে কি হয় গছ জংগল বহুত থাকে, থকাৰ কাৰণে কি হয় বৰ ধুনীয়া, সি সদায় অনবৰতে সেউজীয়াৰ নিচিনা এটা ভাৱ সদায়ে থাকে। তাৰ ধৰা গছ গছনিবোৰ তোমাৰ শুকান বতৰ হয় তেতিয়াও একেবাৰে যে বোলে শুকাই শেষ হৈ গৈছে তেনেকুৱা নহয়, কাৰণ কিয় ঠাণ্ডা কালতো কি হয়, ঠাণ্ডা দিনতো তাত অলপ নহয় অলপ বৰষুণ হৈয়েই থাকে, সেইকাৰণে কি হয় তাত মানে একদম কমপ্লিটলি একেবাৰে গোটেইখিনি শুকাই নাযায়, সেইকাৰণে কি হয় এভাৰগ্ৰীণ ৰেইন ফৰেষ্ট। আৰু ৰেইন ফৰেষ্ট বুলি মই কলোৱে তাত যথেষ্ট বৰষুণ হয় বাবে ঘন জংগল এনেও থাকেই। আৰু কি হয় কফি প্লানটেশ্যন খুব বেছি হয় তাত, আৰু তাত এভাৰগ্ৰীণ ফৰেষ্ট কাভাৰ 30%, 30% মানে 30%, তাৰমানে কুৰ্গৰ জেগাটুকুৰা যিমান তাৰে 30%, 30% এই এভাৰগ্ৰীণ ফৰেষ্ট মানে এই যিবোৰ বৰ্ষাৰণ্যৰেই মানে কাভাৰ হৈ আছে বা বৰ্ষাৰণ্যৰ ভেৰি আছে, তাৰমানে ইমান বেছি জংগল আছে তাতে, সেইকাৰণে তাত বহুত তোমাৰ জন্তু জানোৱাৰো বহুত দেখা পোৱা যায়। During the monsoon, it pours enough to keep many visitors away. The season of joy commences from September and continues till March. So, ইয়াত কি কৈছে যে তাত যিহেতু বহুত বৰষুণ হয়, তাতে কি হয় যিটো সময় বৰষুণ বহুত বেছি হয় সেইটো সময়ত কি হয় মানুহবিলাক ফুৰিবলৈ নাযায়, যিহেতু বেছি বৰষুণ হলে যাবলৈ দিগদাৰী, তোমাৰ কোনোবা মানুহ ফুৰিবলৈ যোৱা জেগাত আমি কি হয় যেতিয়া ক'ৰবাত ফুৰিবলৈ যাওঁ সেই জেগাটুকুৰা আটাইতকৈ ভাল সময় কোনটো আমি সদায় সুধি লওঁ ন, আমি টুকুৰা জেগালৈ যাওঁ সেই জেগাটুকুৰালৈ যাবলৈ পৰ্যটকসকলে সদায় কি কয় জানিব বিচাৰে যে আমি যদি সেই জেগাটুকুৰালৈ যাওঁ সেই আটাইতকৈ ভাল সময় বছৰটো কোনটো ভাল সময় হ'ব ফুৰিব যাবলৈ, তেনেকে কি হয় সবেই সেইটো জানি লয়, কিন্তু বৰষুণৰ দিনত যাবলৈ মানে খুব বেয়া হয়, কাৰণ কি হয় যথেষ্ট বাৰিষা কালত যথেষ্ট বৰষুণ হয় আৰু তেতিয়া কি হয় মানুহবিলাকে গ'লে ফূৰ্তি কৰিব নোৱাৰে বা এনজয় কৰিব নোৱাৰে, সেইকাৰণে সাধাৰণতে সেইটো সময়ত নাযায়। কিন্তু যিটো আটাইতকৈ ভাল সময় যাবলৈ ফুৰিবলৈ যাবলৈ সেইটো হ'ল তোমাৰ ছেপ্টেম্বৰৰ পৰা মাৰ্চ মাহলৈকে, সেইটো সময়ত লাহে লাহে অলপ বৰষুণ কমি আহে যদিও একেবাৰে নকমে, কিন্তু তথাপিও বতৰটো খুব ভাল হয় ফুৰিব যাবৰ কাৰণে। আৰু কি দিছে ইয়াতে মাৰ্চলৈকে, দ্য ৱেডাৰ ইজ পাৰফেক্ট উইথ চাম শ্বাৱাৰ্ছ থ্ৰোন ইন গুড মেজাৰ, এইটো কথা কৈছে যে সেইটো সময় ছেপ্টেম্বৰ বা মাৰ্চলৈ সেই সময়ছোৱা অতি সুন্দৰ, সেইটো সময়ত যদিও দেখাত বৰষুণ নহয় কিন্তু মাজে সময়ে অলপ অলপ বৰষুণ হয়, আৰু সেই যে অলপ অলপ মাজে সময়ে বৰষুণটো হয় এইটো যিটো ইয়াত লাইনটো দিছে উইথ চাম শ্বাৱাৰ্ছ থ্ৰোন ইন ফৰ গুড মেজাৰ্ছ, তাৰমানে ভাল ভালৰ কাৰণে বুলি কোৱাৰ নিচিনা হৈছে যে অলপ অলপ যিখিনি বৰষুণ হয় সেই বৰষুণখিনিদিও কি হয় যে বতৰটো এনেই অতি সুন্দৰ আৰু সেই অলপ বৰষুণটোৱে আৰু তাক ধুনীয়া কৰি দিয়ে বা আৰু সুন্দৰ কৰি দিয়ে, যিহেতু ফুৰিব গ'লে সেইখিনি সেই বৰষুণখিনিয়ে ধৰা মানুহ আৰু ভালেই লাগি যায়, কাৰণ বেছি জোৰে বৰষুণ নিদিয়ে অলপ অলপ বৰষুণ দিয়ে পাতলকে। The air breeds of invigorating coffee. Invigorating মানে full of energy বা refreshing, মানে এনেকুৱা লাগে যে তাত তুমি গলে যেন তাৰ বতাহতে তুমি কফিৰ গোন্ধটো পাবা। আমাৰ যেনেকে অসমৰ চাহ বাগিচাবিলাকৰ মাজেদি যদি তুমি যোৱা তাৰ গোন্ধটো তাৰ বতাহটো অলপ বেলেগ যেন লাগে, তাত যেতিয়া তোমালোকে কফিৰ যিবোৰ বাগান আছে যিবোৰ সেইবিলাকৰ মাজেদি যাবা বা এনেকুৱা লাগিব যিটো সময়ত তাত কফি প্লানটেশ্যন হয় যিটো সময়ত কফি খেতি হয় বিশেষকে সেইটো সময়ত এনেকুৱা লাগিব যেন তাৰ গোটেই বতাহতে যেন কফি কফিৰ গোন্ধটো থাকে, মানে ইমানেই ভাল লাগে। আৰু চাহ কফিৰ গোন্ধটো পালে কি হয় মানুহ অলপ ভাল লাগি যায় ন, অলপ এনাৰ্জি পাইছো নিচিনাও লাগি যায়, আমি ৰাতিপুৱা চাহ কাপ সেইকাৰণে খাওঁ অলপ এনাৰ্জি পাওঁ দিনটোৰ কাৰণে। কফি ষ্টেটছ এণ্ড
কলোনিয়াল বাংলোস টেন্ট টাকড আন্ডাৰ থ্ৰী কেনপিজ ইন প্ৰাইম কৰ্ণাৰ্ছ। কেনপি মানে কি মই তোমাক বুজাই দিওঁ, কেনপি মানে যেনেকে আচলতে এটা আমাৰ যেনেকে চন্দ্ৰতাপ বুলি কওঁ, ধৰা এনেকে চালি ধৰে, কেনপি হল গছেদি যেতিয়া এনেকে ঢাকি ধৰিব, এখন তোমাৰ ৰুফ বা চালি নিচিনা কৰি দিয়ে, তাৰমানে চবফালৰ পৰা গছ আহি পেলাই যেতিয়া তোমাক ঢাকি ধৰিব পাতলকে, সেইটোকে কেনপি বুলি কয়। চ এতিয়া বুজাইছে তাত যিহেতু এই কফি ষ্টেটবিলাকত কি হয়, যেনেকে আমাৰ ইয়াত চাহপাতৰ চাহ বাগিচাত কি হয়, ডাঙৰ গছো থাকে, সেই ডাঙৰ গছৰ চাহটো অলপ প্ৰয়োজন। তাত কি হয় কফি গছবিলাকত ষ্টেট, ষ্টেট মানে যিবোৰ ডাঙৰ ডাঙৰ বাগান, সেই বাগানবিলাকত কি হয় তেনেকে গছ যিবিলাক আছে সেই গছবিলাক এনেকে চালি ধৰাৰ নিচিনাকে এনেকে চালি ধৰে, কাৰণ তাত যিহেতু যথেষ্ট বৰষুণ হয় সেইকাৰণে বহুত গছ হয়, আৰু সেই গছবিলাকে যেন চালি ধৰিছে এখন পাতলকে ৰুফ বা এনেকে চালি ধৰাৰ নিচিনাকে তেনেকুৱাকে ধৰে, আৰু দি পেলাই তাত কি হয় ধুনীয়া ধুনীয়া বাংলো কিছুমান পায়। কলোনিয়াল বাংলো ইয়াত একচুৱেলি সাধাৰণতে পুৰণা বাংলোবিলাকে বুজাইছে, কাৰণ আমাৰ ইয়াতো যেনেকে বাগিচাত গলে যিবোৰ বাংলো দেখিবা, চাহ বাগিচালে গলে যিবোৰ, সেই বাংলোবিলাক ব্ৰিটিছ টাইমৰ পুৰণা ডিজাইনৰ বা পুৰণা ষ্টাইলৰ পুৰণা ধৰণৰ বাংলো কিছুমান, নতুন ধৰণেতো বাংলোবোৰ নবনাই। ইয়াতো গাৰ্ডেনত যিবোৰ বাংলোবোৰ সাধাৰণতে পোৱা যায় বা তাত যিবোৰ সচৰাচৰ যিবোৰ বাংলো এনেকে দেখা যায়, সেই বাংলোবিলাকো তেনেকুৱা, সেই পুৰণা ধৰণৰ অলপ বাংলো কিছুমানে আছে। আৰু টাক টাক মানে কি, আমি সাধাৰণতে টাক বুলি ক'লে কি বুজা, যিটো বস্তু আমি খুচি দিওঁ, যে মই ক'লো যে তুমি এইখানে আঁঠুৱাখন খুচি দিয়া, কাপোৰটো খুচি দিয়া, এনেকে সেইটো টাক বুলি কয়। ইয়াত মানে বুজাইছে যে গছেদিয়ে এনেকে এনেকে ভেৰি ভেৰি ধৰিছে মানে গোটেই জেগাবোৰ। আৰু প্ৰাইম কৰ্ণাৰ্ছ, প্ৰাইম কৰ্ণাৰ্ছ মানে যিবোৰ বেছি ধৰা চকুত পৰা জেগা বা বেছি চকুত লাগে কিছুমান জেগা, সেই জেগাবিলাকত ধুনীয়া ধুনীয়া এনেকুৱা ঘৰ দেখা পাবা পুৰণা ধৰণৰ, যিবিলাক ধুনীয়া ধুনীয়া গছেৰে এনেকে ঢাকি আছে। আৰু কেতিয়াবা তোমালোকে নেটতো চাইও ল'ব পাৰিবা, বহুত ধুনীয়া ধুনীয়া ছবি আছে তাতে, অকমান কুৰগড়, তেতিয়া তোমালোকক আইডিয়া এটা হ'ব। তাৰ পিছৰ ষ্টেঞ্জাটোত লিখকে তেওঁলোক ক'ৰ পৰা আহিছিলে, তেওঁলোক তেওঁলোকৰ বংশধৰ কোনো হয় তাৰ বিষয়ে অকমান কৈছে। দ্য ফিয়াৰ্চলি ইণ্ডিপেণ্ডেণ্ট পিপুল অফ কুৰগড় পচিবলি অফ গ্ৰীক অৰ আৰৱ ডিচেণ্ট। তেওঁ কৈছে যে লিখকে ইয়াতে কৈছে যে এই যিখিনি মানুহ কুৰগড় যিখিনি মানুহ বা কুৰ্গী যিখিনি মানুহ, এই মানুহবিলাক হয়তো গ্ৰীক বা এৰবিক মানুহৰ মানে বংশধৰ বা তেওঁলোকৰ পৰাই আহিছে বুলি কৈছে। ইয়াতে দুটা বিলিফ আছে, বিশ্বাস আছে, তেওঁ সেইটো কৈছে, তেওঁ কৈছে ষ্টৰী বুলিয়ে কৈছে, যিটো মানুহে মানিছে বা বিশ্বাস কৰিছে সেইটো হ'ল, এটা দিছে যে ওৱান এজ ওৱান ষ্টৰী গ'জ আ পাৰ্ট অফ আলেকজেণ্ডাৰ্ছ আৰ্মি মুভড এলং চাউথ এলং দ্য কোষ্ট এণ্ড ছেটল্ড হিয়াৰ ৱেন ৰিটাৰ্ণ বিকেম ইমপ্ৰেক্টিকেল। এটা এটা থিয়ৰী মতে বা এটা বিশ্বাস মতে কি হ'ল যে আমি জানো আলেকজেণ্ডাৰ দ্য গ্ৰেট তেওঁ মেচিডনিয়াৰ ৰজা আছিলে, তেওঁ 326 BC খ্ৰীষ্টাব্দত যেতিয়া ইণ্ডিয়ালৈ বা ভাৰতলৈ আক্ৰমণৰ কাৰণে আহিছিলে, আমি জানো সেইটো সময়তে আহিছিলে, সেই সময়ত মানে তেওঁ যেতিয়া যেতিয়া সেইখিনি তেওঁ ইনভেশ্যন বা সেই আক্ৰমণ যেতিয়া হৈছিলে, তাৰ পিছত সেই সময়তে তেওঁ যিবোৰ সেনাৰ মানুহ তেওঁলোক আৰু আলেকজেণ্ডাৰ নিজেও তেওঁ অকণমান কোষ্টেল এৰিয়া, কোষ্টেল এৰিয়া মানে সাগৰৰ পাৰৰ যিবোৰ এৰিয়া, সেইবিলাক ফালেদি আহি আছিলে, কিন্তু তাৰে কিছু মানুহ, সেই সময়তো আমি ভাৰতৰ এইখন মেপ ভাবিব নোৱাৰা, সেই সময়ত অলপ বেলেগ আছিলে, সেই মানুহবিলাকৰ ধৰক ৰাস্তা ঘাটবোৰ হয়তো ভালকে নাজানিছিলে, কিবা কিবিকে তেওঁলোক গৈ পেলাই কিছুমান চাউথ মানে দক্ষিণৰ ফালে গুচি গ'ল। এতিয়া দক্ষিণৰ ফালে গৈ পেলাই যোৱাৰ পিছত কি হ'ল, সেই সময়তো ৰাস্তা ঘাট ইমান ভাল নাছিলে ধৰা কিছু, আৰু আলেকজেণ্ডাৰটো ঘূৰি গুচি গ'লগে, তেতিয়া যোৱাৰ পিছত এই মানুহবিলাকৰ তেওঁলোকৰ নিজৰ যাবলৈ অসুবিধা হৈ গ'ল, ইমপ্ৰেক্টিকেল সুবিধা নহ'ল, নোহোৱাৰ কাৰণে কি হ'ল তেওঁলোক তাতেই ৰৈ গ'ল। এতিয়া এইটোৱে বিশ্বাস যে কুৰ্গতে এই মানুহখিনি হয়তো ৰৈ গৈছিল, কাৰণ তেওঁলোকৰ যিটো শৰীৰৰ গঠন যিটো, সেইটো অলপমান যদিও আমাৰ ইণ্ডিয়ান মানুহে যেনে তেওঁলোকৰ মানে গঠনটো অলপ ডাঙৰ, ওখ ডাঙৰ মানুহ, কিন্তু গ্ৰীকৰ যিবোৰ মানুহ আছিলে, যিবোৰ এই গ্ৰীক মানুহ আছিলে আলেকজেণ্ডাৰৰ যিবোৰ মানুহ আছিলে, তেওঁলোক যিহেতু আলেকজেণ্ডাৰ আমি জানো তেওঁ এজন যথেষ্ট পৰাক্ৰমী ৰজা আছিলে, তেওঁৰ আৰ্মীৰ মানুহবিলাকো যথেষ্ট মানে ব্ৰেভো আছিলে, আৰু তেওঁলোকৰ মানে সাহসী আৰু ডাঙৰ ডাঙৰ তেওঁলোকৰ শৰীৰৰ গঠন আছিলে, চ' সেইধৰণে যিহেতু থাকি গ'ল আৰু এই মানুহবিলাকৰ কিছু মিল আছে তেওঁলোকৰ লগত, গতিকে সেইটোৱে এটা বিশ্বাসত তেওঁলোকে এইটো লৈছে যে হয়তো তেওঁলোক সেই মানুহখিনিয়ে থাকি গ'ল ইয়াতে, আৰু সেইকাৰণে তেওঁলোকৰ শৰীৰৰ গঠন দেখাত তেওঁলোক অলপ তেনেকুৱা ওখ ডাঙৰ। তোমালোকৰ কিতাপখনত ধুনীয়া ছবি এটা আছে, তোমালোকে এবাৰ চাই ল'ব পাৰিবা কুৰ্গী মানুহজন কেনেকুৱা হয় দেখিবলৈ। তাৰপিছত আৰু এটা বিশ্বাস আছে যে তাৰপিছত তেওঁলোক তাতে থাকি পেলাই বিয়া বাৰু কৰাই পেলাই থাকি গ'ল, কিন্তু তেওঁলোকৰ যিবোৰ সংস্কৃতি, তেওঁলোকৰ যিবোৰ ধৰণে তেওঁলোকে ধৰক থাকে বা যিবোৰ তেওঁলোকৰ বিয়া বাৰু বা তেওঁলোকৰ যিটো ৰিলিজিয়াছ ৰাইট, ৰিলিজিয়াছ মানে যিবোৰ আমি ধাৰ্মিক
যিবোৰ আমাৰ ফাংচন হয় বা যিবোৰ তেনেকুৱা ধৰণৰ হয় প্ৰগ্ৰেম কিবা হ'ল বা ধাৰ্মিক যিবোৰ পূজা পাতল হয় যিবোৰ নিয়ম কাৰণ যিবোৰ কাৰণ যিবোৰ থাকে সেইবিলাক কিন্তু যদিও তেওঁলোক দেখাত হিন্দু ধৰ্মৰ নিচিনা কিন্তু তেওঁলোকৰ যিবোৰ নিয়ম নীতি হিন্দু ধৰ্মতকৈ কিন্তু একদম বেলেগ তেওঁলোকৰ গোটেই নিয়মখিনি কিন্তু সুকীয়া তেওঁলোকৰ নিজৰ এটা ধৰণৰ নিয়ম আছে তেওঁলোকে মানে ইয়াত দিয়া আছে এটা বস্তু চাবা দিজ পিপল মেৰিড এমাং দ্য লোকেলছ মানে তাৰ যিবোৰ লোকেল বাসিন্দা আছিলে এণ্ড দ্য কালচাৰ ইজ এপাৰেণ্ট এপাৰেণ্ট মানে ক্লিয়াৰলি ডিফাৰেণ্ট যিটো একেবাৰে বেলেগ দেখিবলৈ এপাৰেণ্ট একদম স্পষ্টভাৱে যিটো বেলেগ ইন দ্য মাৰ্চিয়েল ট্ৰেডিশ্যন মেৰেজ এণ্ড ৰিলিজিয়াছ ৰাইট উইচ আৰ ডিষ্টিংক্ট ডিষ্টিংক্ট মানে একদম চেপাৰেট একদম ডিফাৰেণ্ট একদম বেলেগ মানে একদম ক্লিয়াৰলি যিটো একেবাৰে স্পষ্টৰূপে যিটো একদম বেলেগ হয় সেইটো ফ্ৰম দ্য হিন্দু মেইন ষ্ট্ৰীম মেইন ষ্ট্ৰীম বুলি ক'লে ইয়াত এটা মিনিং দিয়া আছে ট্ৰেডিশ্যন উইচ মষ্ট পিপল ফল' মানে ধৰা মুখ্যধাৰা বুলি যদি ক'ব পাৰোঁ মুখ্যধাৰা তাৰমানে যিটো মেইন ধৰণ যিটো হিন্দু নিয়ম নীতিবোৰ যেনেকুৱা তেনেকুৱা কিন্তু নহয় তেওঁলোকৰ নিয়ম নীতিবোৰ কিন্তু অলপ বেলেগ অলপ সুকীয়া তেওঁলোকৰ নিজৰ এটা বেলেগ ধৰণৰ নিয়ম নীতি আছে আৰু এটা থিয়ৰি আছে আৰু এটা বিলিফ আছে সেইটো হ'ল যে তেওঁলোক হয়তো আৰবৰ পৰা আহিছিলে আৰব আৰবীয়া দেশৰ পৰা আহিছিলে আৰব দেশৰ পৰা আহিছিলে কাৰণ তেওঁলোকে যিটো তেওঁলোকৰ যিটো হেৰি হয় ট্ৰেডিশ্যনেল মানে পাৰম্পৰিক যিটো সাজ পোছাক সেই সাজ পোছাকটো মানে দেখিবলৈ এৰববিলাকে যিটো কাপোৰ পিন্ধে যিযোৰ কাপোৰ পিন্ধে অলপ দেখিবলৈ তেনেকুৱা নিচিনা আৰু সেই জেগাটোকে ইয়াত ইয়াত দিয়া আছে মই পঢ়ি দিছোঁ যে থিয়ৰি অফ এৰব অৰিজিন ড্ৰ ছাপৰ্ট ফ্ৰম দ্য লং ব্লেক কোট উইথ এন এম্ব্ৰইডাৰীড ৱেষ্ট বেল্ট মানে যিটো আমি কঁকালত এটা বেল্ট বানে সেইডাল তাত মানে কি কয় খুব ধুনীয়া ডিজাইন কৰা থাকে এম্ব্ৰইডাৰী ইমান ধুনীয়াকে ডিজাইন কৰা আছে ফুল বচা থাকে ৱৰ্ণ বাই দ্য কাটাভুজ কাটাভুজ মানে কুৰ্কী মানুহবিলাকক নন এজ কুপিয়া আৰু সেই বস্তুটোক সেই ড্ৰেছটোক সেই বেল্টটোক এটা কুপিয়া বুলি কয় আৰু সেই কুপিয়া ইট ৰিজেম্বলছ দ্য কুপিয়া ৱৰ্ণ বাই দ্য এৰবছ এণ্ড দ্য কাৰ্ডছ আৰু সেই যিটো ড্ৰেছ যিটো তেওঁলোকে পিন্ধে যিযোৰ তেওঁলোকৰ পোছাক পাৰম্পৰিক যিটো সাজ পোছাক যিটো তেওঁলোকে পিন্ধে সেইটো দেখিবলৈ এই এৰব মানুহবিলাক বা একাদ মানুহবিলাকৰ যিটো পাৰম্পৰিক যিটো সাজ পোছাক সেইটো নিচিনা বহুত মিল আছে তাৰ নিচিনাকে সেইকাৰণে হয়তো ধৰিছে যে অলপ হয়তো তেওঁলোক এৰব অৰিজিনৰো মানুহ হ'ব পাৰে তাৰপিছতো বুজাইছে যে তেওঁলোক মানুহবিলাক স্বভাৱত কেনেকুৱা বা কি ধৰণে কি কৰি তেওঁ ভাল পায় ইয়াত দিছে কুৰ্কী হোমছ হেভ এ ট্ৰেডিশ্যন অফ হস্পিটালিটি হস্পিটালিটি মানে যিটো অতিথি সেৱা সৎকাৰ সেইটো মানে খুব বেছি ভাল তেওঁলোকৰ তেওঁলোকৰ মানুহক আদৰ সাদৰ খুব বেছি ভালকে কৰে চ' দ্য কুৰ্কী হোমছ হেভ এ ট্ৰেডিশ্যন ট্ৰেডিশ্যন তেওঁলোকৰ সেইটো পৰম্পৰাই আছে যে তেওঁলোকে অতিথি সৎকাৰ খুব ভালকে কৰে এণ্ড দে আৰ মোৰ দেন উইলিং টু ৰিকাউণ্ট নিউমাৰাছ টেলছ অফ ভেলৰ ৰিলেটেড টু দেয়াৰ ছানছ এণ্ড ফাদাৰ্ছ যিহেতু তেওঁলোকৰ বহুত মানুহ আগতেও কৈছিল তেওঁলোক বৰ সাহসী মানুহ হয় তেওঁলোকে মানে যুদ্ধত বা আৰ্মিত এইবিলাকত বহুত যায় যোৱাৰ কাৰণে কি হয় যেতিয়া মানুহ যুদ্ধলৈ যায় বা আৰ্মিত কিবা হয় তেওঁলোকে কি হয় যেতিয়া তেওঁলোকে যুদ্ধলৈ যাব যায় তাত তেওঁলোকৰ বহুত কিছুমান তেওঁলোকে বস্তু দেখে বা কিছুমান ঘটনা হয় যিবোৰ ধৰা বা তেওঁলোকৰ নিজৰ হয়তো এনেই আমি নাজানো কিন্তু যিবোৰ আৰ্মি মানুহে যেতিয়া তেওঁলোকে তালৈ যায় বা সৈনিকবিলাক থাকে তেওঁলোকে কিছুমান ঘটনা হয় তেওঁলোকৰ লগত কিছুমান ঘটনা দেখে বা যুদ্ধত হোৱাও কিছুমান ঘটনা যিবোৰ মানুহে গম পায় তেনেকুৱা ধৰণৰ যিবোৰ ঘটনা হয় তেওঁলোকৰ সাহসিকতাৰ যিটোৱে প্ৰমাণ দিয়ে কুৰ্কী মানুহবিলাকক সেই ধৰণৰ যিবোৰ ঘটনা থাকে সেইবিলাক মানে কি হয় তাৰ মানুহবিলাকে সেইবিলাক ক'বলৈ খুব ভাল পায় মানুহক আহিলে তেওঁলোকৰ ল'ৰা ছোৱালী তেওঁলোকৰ পূৰ্বপুৰুষসকলেও কোনে কি কি ধৰণে কেনেকে ভালকে যুদ্ধ কৰিছিলে কি কেনেকুৱা কেনেকুৱাকে বীৰত্ব দেখুৱাইছিলে কি কি ধৰণে সেই গোটেইখিনি বিষয়ে তেওঁলোকে ক'বলৈ খুব ভাল পায় সেইকাৰণে টেইলছ অফ ভেলৰ মানে সাহসিকতাৰ মানে টেইলছ মানে ঘটনা বা গল্পৰ নিচিনাকে যিবোৰ ঘটনা কিছুমান হয় সেইবোৰ তেওঁলোকে ক'বলৈ খুব ভাল পায় দ্য কুক ৰেজিমেণ্ট ইজ ওৱান অফ দ্য মষ্ট ডেকৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি যিহেতু মই তোমাক কৈছিলো কুৰ্কী মানুহবিলাক যথেষ্ট সাহসী হয় তেওঁলোকে ইণ্ডিয়ান ৰেজিমেণ্ট বুলি ক'লে তোমালোকে ধৰা সৈন্য দল হয় এই কুৰ্কী আমাৰ যিটো ইণ্ডিয়ান ভাৰতীয় যিটো সেনা বাহিনী আছে তাত তেওঁলোকৰ যিটো ৰেজিমেণ্ট আছে সৈন্য দল সেই কুৰ্কী সৈন্য দলটো মষ্ট ডেকৰেটেড বুলি কৈছে না এতিয়া ডেকৰেটেড বুলি ক'লে আমি যদিও সাধাৰণতে বুজো যে মানুহে খুব ধুনীয়াকে সাজি কাচি ওলাইছে ধৰা পিন্ধিছে বা নিজৰ ধুনীয়াকে কিবা অলংকাৰ পিন্ধি ওলাইছে সেইটো ডেকৰেট কৰা বুলি কয় হয়নে নাই কিন্তু আৰ্মিত ডেকৰেটেড মানে সেইটো নুবুজায় আৰ্মিত ডেকৰেটেড বুলি ক'লে এইটো বুজিব জানিব লাগিব যে আৰ্মিত ডেকৰেটেড মানে কি বুজায় যে যোনে যথেষ্ট
মানে তোমাৰ এৱাৰ্ড পায় বা পুৰস্কাৰ পায়, তেওঁলোকৰ বীৰত্বৰ কাৰণে যোনে বিশেষভাৱে পুৰস্কাৰ পায়, বিশেষ ধৰণে পুৰস্কৃত হয়, তেতিয়াহ'লে তেওঁলোকক ডেকৰেটেড বুলি কয়। কিন্তু এতিয়া আমাৰ এই কুৰ্গি যিটো আমাৰ ৰেজিমেণ্ট আছে, সৈন্য দল আছে ভাৰতীয় ভাৰতীয় সেনাবাহিনী, তাত তেওঁলোক যথেষ্ট ডেকৰেটেড বুলি এইকাৰণেই কৈছে, তেওঁলোকৰ যথেষ্ট নাম আছে কাৰণ তেওঁলোকে যথেষ্ট বীৰত্ব দেখুৱাইছে, যিটো কাৰণে তেওঁলোকে যথেষ্ট মানে পুৰস্কাৰ পাইছে বা পুৰস্কৃত হৈছে, যথেষ্ট তেওঁলোকৰ সেইকাৰণে নামো হৈছে। And the first chief of the Indian Army, General Karyappa, was a Kudgi. The chief of the Indian Army means Bharatiya Sena Adhyaksha. The pratham jan je jan Bharatiya Sena Adhyaksha asile, anki teu Kudgi manuhe asile, a teu naam tu hol General Karyappa. E naam tu tumalke monot rakhibo lagibo, jeta lesson tu poriba, yat সৰু সৰু শৰ্ট কুৱেশ্যন বুলি যিবোৰ কয়, একদম চুটি প্ৰশ্ন সেইবোৰ বহুত আহিব, গতিকে সেইকাৰণে তোমালোকে একদম খৰচি মাৰি লেচনটো ভালকৈ পঢ়িব লাগিব, যিটো থাৰলি বুলি কয়, সেই যাতে এই সৰু সৰু যিবোৰ প্ৰশ্ন আহে সেইবোৰ তোমালোকে যাতে ভালকৈ লিখিব পাৰা। তেওঁৰ নাম জেনেৰেল কাৰিয়াপ্পা, তেওঁ কুৰ্গি মানুহ আছিলে। ইভেন নাও কাডাভোজ আৰ দ্য অনলি পিপল ইন ইণ্ডিয়া পাৰ্মিটেড টু কেৰি ফায়াৰ আৰ্মছ উইদাউট আ লাইচেঞ্চ। আৰু এই কুৰ্গি মানুহবিলাকৰ এটা এতিয়াও আজিও তেওঁলোকক কি হয়, যেতিয়া তোমালোকে ধৰা কিবা কাৰণে বন্দুক নিলোলা বা কিবা ধৰণৰ ধৰা অস্ত্ৰ শস্ত্ৰ যদি লোৱা, এনে লৈ পেলাই ঘূৰি ফুৰিব পাৰিবা নেকি, সেইটোতো কেতিয়াও এলাউ নকৰে। কিন্তু কুৰ্গি মানুহক আজিও এলাউ কৰে, তেওঁলোকক লাইচেঞ্চ নালাগে। লাইচেঞ্চ মানে ধৰা প্ৰমাণ পত্ৰ বা অনুমতি পত্ৰ, একচুৱেলি অনুমতি পত্ৰ, তো সেইখিনি লাইচেঞ্চখন কিন্তু তেওঁলোকক নালাগে। তেওঁলোকৰ লাইচেঞ্চ নোহোৱাকেও তেওঁলোকে কিন্তু সেইটো লৈ ফুৰিব। তাৰপিছৰ পেৰাগ্ৰাফটোত লেখকে কাবেৰী নদীটোৰ কথা কৈছে, যে কাবেৰী নদীটোৰ মেইন চৰ্চ পানী, কাবেৰী নদীটো কৰ্ণাটকৰ ইম্পৰ্টেণ্ট নদী হয়, আৰু এই নদীটোৰ পানীখিনি কৰ পৰা আহে, কুৰ্গৰ পৰা আহে। দ্য ৰিভাৰ কাবেৰী অবটেইনছ ইট ৱাটাৰ ফ্ৰম দ্য হিলছ এণ্ড ফৰেষ্ট অফ কুৰ্গ। মহাশিৰ আ লাৰ্জ ফ্ৰেছ ৱাটাৰ ফিচ অবাউণ্ড ইন দিজ ৱাটাৰ। কিং ফিচাৰ্ছ ডাই ফৰ দেয়াৰ কেচ, ৱাইল স্কুইৰেলছ এণ্ড লাংগুজ ড্ৰপ পাৰ্চিয়েলি ইটেন ফ্ৰুট ফৰ দ্য মিছচিফ অফ এনজয়িং দ্য স্প্লেশ এণ্ড দ্য ৰিপল ইফেক্ট ইন দ্য clear water. Elephants enjoy being bathed and scrubbed in the river with their mouths. So, yat ki kose kaveri nodi tu pani bila kurgor pra ahe, ar kurgor pra tate mane ki hoy fresh water buli kose, fresh water ki hoy jibur pani luniya no hoy he bila fresh water buli koy, aje to ta pani tu pahar pra boi ahe, gotike ta luniya no hoy he pani tu, ar tan mahashir buli eta dangor projatir mas pai, সেইটো মহাশিৰ বুলি কয়। আৰু যিহেতু তাত সৰু সৰু মাছো বহুত পায়, সেইকাৰণে তাত বেলেগ চৰাই চিৰিকটিও দেখা যায়, জন্তু জানোৱাৰ যা দেখা যায়, যেনেকে কিং ফিচাৰ আমি মাছ খোৱা চৰাই এটা, সেইটো বহুত দেখা পোৱা যায়। জন্তু জানোৱাৰ স্কুইৰেল মানে কেৰকেটুৱা থাকে, লাংগুৰ মানে এবিধ বান্দৰ হয়, আমাৰ ইয়াত ধৰা উমানন্দটো গল্ডেন লাংগুৰ বুলি আছে, অলপমান বগা ধৰণৰ ৰঙৰ এবিধ বান্দৰ পায়, নেজবোৰ দীঘল হয়, তেনেকুৱা ধৰণে এইবোৰ পায়। সেই বান্দৰবিলাকে কি কৰে, তেনেকে ফল মূলবিলাক মানে আধা খায়, কিবা কিবি আধা খাই পেলাই পানীলৈ দলিয়াই দিয়ে। তো পানীলৈ দলিয়াই দিলে কি, যেনেকে তুমি শিল এটা যদি পানীলৈ দলিয়াই দিয়ে তেতিয়া কি হয়, পানী শব্দটো উঠে, আৰু এনেকে সৰু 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 সৰুকে এনেকে গোল গোলকে ধৰা এনেকুৱা ৱেভছৰ নিচিনা হৈ যায় ন, ঢৌ নিচিনা, সেই বস্তুবোৰ যে পানীত পৰিলে যে শব্দটো উঠে, সেই বস্তুবোৰ দেখিবলৈ মানে বান্দৰবিলাকে বৰ ভাল পায়। তাৰ বাহিৰেও তাত মানুহ কিছুমানে হাতী পোহে, আৰু তাত দেখিবলৈ পাবা যে পানীলৈ ধুনীয়াকে হাতীবিলাকক লৈ যায় মাহাউটবিলাকে, যিটো আমি মাহাউট বুলি কওঁ, মাহাউট আৰ দ্য কেয়াৰ টেকাৰ্ছ অফ দ্য এলিফেণ্টছ, চ' তেওঁলোকে লৈ যায়, লৈ ধুনীয়াকে পানীতে গা পা ধুৱে, হাতীবিলাকেও বৰ ভাল পায়, তাৰ জন্তু জানোৱাৰোবিলাকেও বৰ ভাল পায় পানীতে খেলি। The most laid-back individuals become converts to the life of high-energy adventure with river rafting, canoeing, rappelling, rock climbing and mountain biking. এই জেগাটুকুৰত খেলা, বিভিন্ন ধৰণৰ খেলা ধূলাৰো বহুত সুবিধা আছে। যেতিয়া পৰ্যটকসকল যায়, তাৰ পৰ্যটক যেতিয়া তাত ফুৰিবলৈ যায়, তেওঁলোকে বিভিন্ন ধৰণৰ তাত খেলা ধূলা, পানীৰ লগতো খেলা ধূলা বহুত কৰিব পাৰি, আৰু যিহেতু পাহাৰীয়া জেগা গতিকে পাহাৰতো খেলা ধূলাৰ কাৰণে বহুত ব্যৱস্থা আছে। তাৰে ভিতৰতে যেনেকে আছে তোমাৰ ধৰা মানুহবিলাকে যে ৰিলেক্স কৰিবলৈ যায়, লেইড বেক মানে অকমান ৰিলেক্স, অলপ আৰামকে থাকিবলৈ যায়, তাৰপিছত ধুনীয়াকে খেলা ধূলা কৰিব পাৰে, হাই এনাৰ্জি এডভেঞ্চাৰ, তাৰমানে যথেষ্ট উৎসাহ হৈ যায়, উৎসাহিত হয় এইবিলাক খেলিবৰ কাৰণে। কি হয়, ৰিভাৰ ৰাফটিং, ইয়াত ধুনীয়াকে দিয়াই আছে, অলপ গম পাবা, ৰাফটিং হ'ল যেনেকে আমি ভূৰ বনাওঁ, তো তেনেকুৱা ধৰণৰ এবিধ খেলা আছে। তাৰপিছত কেনৈং, সৰু নাও এখন চলায় সেইখন, সেইখন অকণমান তোমালোকে নেটত অলপ চাই ল'লে বেছি ভালকে গম পাবা বস্তুটো কেনেকুৱা। ৰিপেলিং হ'ল যে পাহাৰত ৰছী লগাই পেলাই মানুহ কিছুমানে যে বগাই পেলাই থাকে, তেনেকুৱা ধৰণৰ এইবিলাক আছে। ৰক ক্লাইম্বিং, শিলত বগাব পাৰে,
মাউণ্টেইন বাইকিঙো কৰিব পাৰে, মাউণ্টেইন পাহাৰীয়া ৰাস্তাটো তেওঁলোকে বাইক বা চাইকেল চলায়। আৰু তাত কি হয়, বহুত ধৰণৰ মানুহবিলাকে পাহাৰৰ মাজে খোজকাঢ়ি যাওঁতে যাওঁতে বাট হৈ যায় নহয় কিছুমান, সেই পাহাৰ বগাবলৈ যে পাহাৰ বগাই ফুৰে সেইটো ট্ৰেকিং বুলি কয়, সেইবিলাকো মানুহবিলাকে কৰি ফুৰে। তো সেই যেতিয়া তোমালোকে সেই তাতে যেতিয়া মানুহবিলাকে তেনেকে পাহাৰৰ মাজেদি খোজকাঢ়ি গৈ পেলাই পাহাৰ বগাই ফুৰে, তেতিয়াও জন্তু জানোৱাৰ কিছুমান বহুত দেখা পোৱা যায়, যেনেকে বাৰ্ডছ পায়, বীজ, বাটাৰফ্লাইজ এণ্ড দেয়াৰ টু গিভ ইউ কোম্পানী। আৰু তেওঁলোকে তোমালোকে যাওঁতে মানে কি হয়, তেওঁলোকে গছত দেখিবা গছে চছে বহুতবোৰ চৰাই চিৰিকটি জন্তু জানোৱাৰ পোৱা যায়, তেওঁলোকেও তোমাক যেন সংগী হিচাপে তোমাৰ লগতহে আছে। মেকাক, মেকাকটো হল এবিধ বান্দৰ, আমাৰ ইয়াৰ যিবোৰ আসাম মেকাকটো হল আমাৰ ইয়াৰ যিটো বান্দৰ পায় এবিধ ধৰণৰ বান্দৰ। স্কুইৰেল, মালাবাৰ স্কুইৰেল মই আগতেও কৈছো, এবিধ মালাবাৰ স্কুইৰেল, স্কুইৰেল হল কেৰকেটুৱা, বৰ ধুনীয়া সেইটো দেখিবলৈ। আৰু তেওঁলোকে কি কৰে, লাংগুজ, স্লেণ্ডাৰ লৰিছ, লৰিছো এবিধ জন্তু হয়, সেই জন্তুটো কিন্তু গছৰ পৰা নানামে, সেই লৰিজ জন্তুটো সাধাৰণতে গছতেই থাকে, গছে গছেই বগাই থাকে, গছৰ পৰা কিন্তু নেনামে, যিহেতু তাত প্ৰচুৰ পৰিমাণে গছ হৈয়ে হাবি জংগল আছে গছৰ, সেইকাৰণে তেওঁ লৰিজবিলাকে ধুনীয়াকে গছতেই বাস কৰি থাকে, গছৰ পৰা নেনামে, আস্তে আস্তে লৰচৰ কৰে তেওঁলোক সেইবিলাকে। লৰিজবিলাক চকুবিলাক ডাঙৰ, তোমালোকে মানুহবিলাক যেতিয়া খোজকাঢ়ি যায় তো তেওঁলোকো সেই জন্তু জানোৱাৰবিলাকেও যেন সংগী হিচাপে তেওঁলোকৰ লগত চাই আছে, গৈ আছে, এনেকুৱা তাৰমানে বহুতখিনি দেখা যায় তাতে। I do however prefer to step aside for wild animal. তাত বনৰীয়া হাতীও পোৱা যায়, কিন্তু যদি বনৰীয়া হাতী পোৱা যায় তেতিয়াহলে কিন্তু আঁতৰি থকাই ভাল, তেওঁ সেইটো বুজাইছে। The climb to the Brahmagiri Hill brings you into the panoramic view of the entire misty landscape of Kuru. তাত এটুকুৰা পাহাৰ আছে, এখন পাহাৰ আছে সৰু, সেইখনৰ নাম হল ব্ৰহ্মগিৰি হিল। তাৰ যদি ওপৰলৈ উঠি যোৱা যায় তেতিয়াহলে তাৰ পৰা গোটেই কুৰ্গ সৰু জেগাটুকুৰা বৰ ধুনীয়াকে দেখি, পেনৰমিক ভিউ, ওপৰৰ পৰা গোটেই সমান লেণ্ডস্কেপটো তলৰ যিটো দেখি, আমাৰ যেনেকে কামাখ্যা পাহাৰৰ ওপৰলৈ যদি আমি যাওঁ, তালে গলে ওপৰ চালে আমি যেনেকে নদীখন দেখো, ব্ৰহ্মপুত্ৰখন দেখো, চিটিখন দেখো, তেনেকুৱা ধৰণে ধুনীয়াকে মানে চাব পৰা যায়। আৰু তাৰ পৰা কি হ'ল, 64 acre লেণ্ড, এটা সৰু হেৰি আছে, দ্বীপ এটা আছে, দ্বীপটোৰ নাম হ'ল নিশাগাধামা। তালে যাবলৈ কিন্তু এখন ৰোপ ব্ৰিজ, তাৰমানে ৰছীৰে বনোৱা এখন দলং আছে, সেই ৰছীৰে দলং বনোৱা দলংখনেদিহে যাব লাগিব। আৰু 64 acre মানে এইটো এটা মাটিৰ মেজাৰমেণ্ট হয়, আৰু সেইটো একাৰটো হ'ল ইংৰাজীত হয় একাৰ, কিন্তু অসমীয়াত সেইটো ধৰা তোমাৰ 3 বিঘা 2 লচা মাটি হয় এক একাৰ, তাৰমানে 64 acre হলে যথেষ্ট ডাঙৰ এটুকুৰা জেগা আছে। তাত সেই আইলেণ্ডখন আছে, মানে দ্বীপটো আছে। আৰু তাতে কি হয়, এটা বুদ্ধিষ্ট মানে বুদ্ধ ধৰ্মৰ মনেষ্ট্ৰী আছে, বা বুদ্ধ ধৰ্ম ছেটেলমেণ্ট আছে, তাৰমানে বহুত মানুহ আছে, বুদ্ধ ধৰ্মৰ মানুহ আছে, বুদ্ধ ধৰ্মৰ মনেষ্ট্ৰী আছে। আৰু সেই জেগাটুকুৰাৰ নাম হ'ল নিয়াৰ বাই বাইলাকুপি, বাইলাকুপি বুলি জেগাটুকুৰা, সেই তাত য'ত এই মংছখিনি থাকে বা বুদ্ধিষ্ট ছেটেলমেণ্টটো আছে। আৰু সেইখিনি, সেই বুদ্ধিষ্ট, আমি নিজে জানো বুদ্ধিষ্ট মনেষ্ট্ৰী দেখিবলৈ বৰ ধুনীয়া হয়, কাৰণ ৰং বিৰঙী মনেষ্ট্ৰীটো ধুনীয়া হয়। আৰু সেইকাৰণে সেইটো মানে এনেই কুৰ্গখন ইমান ধুনীয়া জেগা, তাতে যেতিয়া আমি বুদ্ধিষ্ট মনেষ্ট্ৰীখন দেখো বা তাৰ মানুহখিনি দেখো, এইটো দেখিবলৈ মানে খুব ভাল লাগে। আৰু দ্য মাংস ইন ৰেড অকাৰ ইন য়েল্লো ৰোপছ আৰ আমাংছ দ্য মেনি চাৰপ্ৰাইজ দেট ৱেইট টু বি ডিছকভাৰ্ড বাই দ্য ভিজিটাৰ চাৰ্চিং ফৰ হাৰ্ট এণ্ড চোল অফ ইণ্ডিয়া ৰাইট ইন কুৰ্গ। আৰু সেই যিবোৰ মংছবিলাক আছে, তেওঁলোকৰ যিবোৰ কাপোৰ, ৰঙা, হালধীয়া, অকৰটো অলপমান গেৰুৱা, হালধীয়া, এনেকুৱা ধৰণৰ ৰঙা, তেনেকুৱা ধৰণৰ কাপোৰবোৰ যেতিয়া পিন্ধি পেলাই পটককে ওলাই আহিব, সেইটো দেখি পেলাই মানে মানুহবিলাকে মনবোৰ বৰ ভাল লাগে, ছাৰপ্ৰাইজ, মানে কি হয়, হঠাৎ দেখা বস্তু এটা নিচিনা, তেনেকে যে মানুহবিলাক ওলাই আহিব পটককে, ধুনীয়া ধুনীয়া ৰঙৰ কাপোৰবিলাক, ৰংবিলাক বৰ ধুনীয়া, ৰংকেইটা দেখিলে তেনেকে বৰ ভাল লাগে সেইটো দেখিবলৈ। আৰু সেইটো এনেকুৱা লাগে যে যেন অন্তকৰণ যেন চুই গৈছে, অন্তকৰণেৰে বিচৰা যেন বস্তু কিছুমান আমি বিচাৰিলে যেন তাত পটককে ধৰণে আমি তাত আৱিষ্কাৰ বা আমি তাত যিটো বস্তু বিচাৰো তাত যেন আমি পাই যাওঁ, তাৰ মনটো তালে গলে বৰ ভাল লাগে, কাৰণ জেগাটুকুৰা অতি সুন্দৰ আৰু অতি ধুনীয়া। সেইকাৰণে লিখকে সেইটোৱে বুজাইছে যে কুৰ্গ এখন অতি সৰু জেগা, কিন্তু বৰ ধুনীয়া হিল ষ্টেচন এটা, বৰ ধুনীয়া পাহাৰীয়া জেগা এটুকুৰা। বুজি পালা নে দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল? ইমান পৰে তোমালোকে কুৰ্গ এই শীৰ্ষক পাঠটিৰ আলোচনা শুনিলা। পাঠটি শুনি তোমালোকৰ নিশ্চয় কুৰ্গলৈ যাবলৈ মন গৈছে। পাঠ আগবঢ়ালে গুৱাহাটীৰ ছেণ্ট মেৰিজ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী কবিতা শৰ্মাই, আৰু পাঠটিত অংশগ্ৰহণ কৰিলে হীৰকজ্যোতি শইকীয়া আৰু মাণিক ৰয়ে। আজিলৈ সময় হলহি, আজিৰ অনুষ্ঠান ইমানতে সামৰিছো।